পুনৰ ৰঙাঘৰৰ আলহী শুকুৰ আলী। ৰাইজে ধৰি আৰক্ষীক গতালে শুকুৰক। শুকুৰবাৰে শনিৰ ৰখা চলিল শুকুৰৰ। আকৌ ভুল কৰিলে সামাজিক মাধ্যমত প্ৰায়ে চৰ্চাত থকা শুকুৰে। ভুল কৰি ৰাজপথত হেহু নেহু শুকুৰ আলীৰ। শুকুৰৰ বিৰুদ্ধে গোমাংস সৰবৰাহৰ অভিযোগ। পশ্চিমবংগৰ মানচাইৰ পৰা গোমাংসলৈ গৌৰীপুৰ অভিমুখে স্কুটিৰে আগবাঢ়িছিল শুকুৰ আলী। নিৰ্বিঘ্নে পাৰ হৈ গৈছিল আৰক্ষীৰ বেৰিকেড। কিন্তু দাতাই দিলেও নিদিলে বিধাতাই। ধুবুৰীৰ বেলগুৰিৰ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ৰাইজৰ ৰোষত পৰিল শুকুৰ আলী। আইনক ভেঙুচালি কৰা শুকুৰক জবাবদিহি কৰিলে সাধাৰণ ৰাইজে। খবৰ দিলে আৰক্ষীক। পাছত ঘটনাস্থলীত উপস্থিত হৈ আগমনী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি থানালৈ লৈ যায় শুকুৰ আলীক। আৰক্ষীয়ে জব্দ কৰিছে শুকুৰে ব্যৱহাৰ কৰা AS01DP5469 নম্বৰৰ স্কুটিখন। উল্লেখ্য যে গোমাংস সৰবৰাহ আইনমতে দণ্ডনীয় অপৰাধ। ইয়াৰ পূৰ্বেও দুৰ্নীতিৰ অভিযোগত VCDCৰ পদ হেৰুওৱাৰ লগতে ৰঙাঘৰৰ আলহী হ'বলগীয়া হৈছিল শুকুৰ আলী। ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তী, News18 অসম নৰ্থ ইষ্ট।